Oi, ekhon kar? Ekhon kar? No sir. Mor, kotha kobole aiso. Kotha kobole aiso. Footpath-ot dukan di pela rasta bondho kobole aiso. Sa lasi nipua nai mu. Ha? Hala hala lokobor khumoi dim. Hala hala lokobor khumoi dim. Oi, dhonra thik aso na? Ekta khanje sol thakibe re. Hala hala dabi. Hala hala dabi. Ei, eta kon? লিখিছে রাইজে সুর হইলে আর উত্তম মধ্যম দি তার অবস্থা নাইকিয়া কইলে মানুহবিলাকর আসলে হইছে কি এই আইন কানুনবিলাক নাই বলি ভাবিছে নেকি তেওঁলোকে যে নিজে নিজে আইন কানুনবোৰ হাতত তুলি লৈছে আৰু আমি বিলাক আছো নহয় সরকারৰ দমুৱাকে মাগিনে বহুত থোৱা নাই নহয় এবৰ বাতৰি হৈছে সেইজনা কহে ভেটিলত ধৰা পৰিল খা বাপেকে এতিয়া খাব নাজানা যদি খাইছিলি কেলেও হা এতিয়া খাবি বাপেকে এতিয়া খাবি বাপেকে আমাৰ সেই ৰঙা ঘৰৰ ভাত পালি অৱশ্যে এটা কথা এই বাতৰি কাকত কিখন ভালেই কমচে কম আহে আমাৰ ভিতৰত থকা বাকবস্তু নিচিনাকে মাইকী মানুহৰ চুলিয়া চুলি কাৰবাৰ মাইকী মানুহ কাৰবালৈ গ'ল এইবিলাক অন্তত বখে নচপায় দেই কইলে না ওটা থানা যাব লাগে পলম হল এই তুই বড়া ঘর উঠাইলে নেকি এই গ্লাস লগা নাই পয়সা কিমান দিছিলা এ হব দে হব তথাপি কি আনিলা চাও দেখো আছো এই খন চোৱা রাম রাম এখন কিমান ললে হয় কমতে আনিছো জানা নাই এই মহাবিয়াগৰ লাজে তেওঁ দোকানৰ হয় তাতে পৰে জুংগাটো ঘুনিককো দেখিলে নহয় তাইক দেখি মোৰ একেবাৰে গা গৰম হৈ গ'ল দোকানীয়ে যিমান দাম ক'লে সিমানেই দি দিলোঁ সন্মানৰ কথা আছে দিয়াচোন অকণমান লৈ হ'ৰা দোকানীবিলাকে এনেই দুগুণ দাম কয় আৰু পিছত আধা দামত এৰি দিয়ে তোমালোকে মাইকী মানুহবিলাকে মতা মানুহবিলাকৰ সমৰ মৰ্যাদা দিব নাজানা বুজিছা এইহেন টিকটিকীয়া ৰ'দত লাঠি জোকাৰি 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 গোটেই বজাৰখন ঘূৰি ফুৰোঁ তাৰ উপৰি চাকৰিৰ ৰিক্সটো আছেই বহাচোন বহা গোটেই দিনটো ঘৰৰ কাম কৰিলা ময়ো সেই পকেট মাৰ আৰু চোৰৰ পকেট ঘূৰি ঘূৰি ডিউটি কৰি আছো অকণমান কথা পাতো গদাধৰ দোকানত টেতুগুৰিলৈকে এসোপামান গিলি লৈ এতিয়া আকৌ চুপতি কৰে হেৰা নিশ্চয় বাচোন নিশ্চয় বা চবেই গম পাব চোৰ অক শুনক সকলো পাগলাচ তেনেকে কোৱা হেৰি নহয় এই আছোচোন গোটেই দিনটো ডিউটি কৰি তোমালৈ কি আনিছো জনা আছে ইয়াত কি আছে দুটামান ভেন্দি দুটামান নেমু সাত দুমুঠিমান লৈ আহি বজাৰ কৰি নাপাইছে আজি এমাহেই হ'ল শাৰী দুখন আনিবলৈ কৈ থকা পৰে চোমগাৰ্ডৰ ঘৈণীয়েকে মাহত দুখন শাৰী লয় নিজে আকৌ হাৱালদাৰ ওলাইছে
লাইনত কিমান দিন হলো নাই মানে স্যার টেস্টতে ফেল টেস্টতে ফেল কইলি হয় হ্যাঁ মানে স্যার পছলাতে রাত ভাগিলে আসলে স্যার হেই এই এই ফালে মাফ কই দিও কা স্যার এই এবাৰ বাদ দি ভুল হয় স্যার মই একদম গাঁৱলা গাঁৱলে যাম যাম কি কইলি গাঁৱলে যাম স্যার লকাপৰ সুমাই থম লকাপৰ সুমাই থম মানে মানে কি হল আকৌ বজাখন ইভেকশন কইলে